স্বপ্নৰ নিচিনাকৈ হয়তো মোৰ কল্পনা ৰাজ্যত ভাহিছিলোঁ, যাৰ ফলত মই টোপনিতে হাতৰ মুদ্ৰাৰে নাচি উঠিছিলোঁ। এনকে মন্থনত এইবাৰৰ অতিথি দেউতাই নিদিয়ে এক্টিং কৰিবলৈ গৈ পেলাই মানে মই মনে মনে গৈ কম্পিটিশ্যনত জইন কৰিছিলোঁ। মা হালধিৰে নুৱালে ধুৱালে বিশিষ্ট অভিনেত্ৰী ৰুণু দেৱী সন্ধ্যাৰা কৰাৰ পিছত আপোনাৰ এটা বেলেগ পৰিচয় গঢ়ি উঠিলে হ'বই লাগিব। হ্যাঁ, ৰুণু দেৱী মোৰ মানে গ্লেমাৰৰ সময়ত এওঁ একদম মানে পুৰণা চেণ্ডেল এযোৰ আৰু পুৰণা একেবাৰে ফটা চাৰ্ট এটা পিন্ধি পেলাই মোক চাবলৈ আহিছিলে। মোক সেইবিলাক একো নালাগে, মোক খালি এটা আশ্ৰয় লাগে, মোক আশ্ৰয় লাগে মন্ত্ৰী। অজিত কুমাৰ ভূঞাৰ সৈতে দেওবাৰী নিশা 10 বজাত।